আহিলোঁ আজি এশ কিলোমিটাৰ দূৰলৈ ধেমাজিৰ ধেমাজি মানে বৰ্তমান আছোঁ ধেমাজিত আৰু এয়া হৈছে মাৰুতি চুজুকি ডিলাৰ আৰু এই বিশালৰ সন্মুখতে আছে আৰু ইয়াতে আহিছোঁ মই আৰু ৰিণাই আৰু বহুত দিনৰ মূৰত ভিডিঅ' বনাইছোঁ আৰু কাৰণ এটা আছে মানে কি কাৰণত বনাইছোঁ আৰু আপোনালোকক এটা স্পেচিয়েল বস্তু দেখুৱাবলৈ ভাবিছোঁ আমি দুজনে মানে এটা স্পেচিয়েল বস্তু এটা কিনিম বুলি আহিছোঁ মাৰুতি মাৰুটি মাৰুতি চুজুকি ডিলাৰত মানে কি কিনিম গম পাইছে আৰু কি কিনিব কয় দে আকৌ গাড়ী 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 কিনিব আহিছোঁ নিজৰ কাৰণে বিশেষকৈ মানে তাইৰ কাৰণে মানে ইমান ডাঙৰ গাড়ীও নহয় সৰু গাড়ী তাইৰ মানুহটো যেনেকুৱা চাইজৰ তাইৰ লগত মিলিব তাইও চলাব শিকিব বোলে এইবাৰ তাই গাড়ী চলাব মন গৈছে বোলে তাইয়ো গাড়ী চলাব দেই মানে আমাক দৰকাৰ হৈ আছিলে সেইকাৰণে ল'ব আহিছোঁ কি গাড়ী ল'ম অ কি গাড়ী ল'ম বাৰু জনাম দেই লগতে লগতে মাও আহিছে গাড়ীখনৰ আগত ভিতৰতো দেখুৱাইলো আৰু ভিতৰলে আমি সোমাই দিলো এইখনে হৈছে গাড়ীখনৰ ভিউ গোন্ধাইছে ছোৱালীবোৰৰ যে নাকটো বহুত ডেঞ্জাৰ থাকে মানে বহুত ডেঞ্জাৰ ডেঞ্জাৰ গোন্ধ পায় মানে গাড়ীবিলাকত গাড়ীত উঠিব নোৱাৰে কিন্তু গোন্ধটো মই পাইছোঁ এতিয়া নতুন নতুন গোন্ধ এটা আছে ন নতুন জোতা কিনিলে বা কিবা কিনিলে যেনেকুৱা গোন্ধ থাকে এয়াই হৈছে ভিতৰৰ ভিউটো কি কি কয় জানো গাড়ীৰ বিষয়ে ইমান নাজানো

আপুনি মালিকটো নহয় জানো আৰু গাড়ী ল'বা তোমালোকে মোকে পিন্ধাই ভিতৰৰ পৰা গাড়ীখন চালেই আৰু যিসকলে গেছ কৰিছে আৰু এয়াই গাড়ীখন দেখিছেনে কি মডেল হয় কি হয় বাকী চব দাদাই কৈ দিব এইফালে কৈ দিছো দাদা পঁচিছ চনৰ আহিছে ঘৰৰ কাৰণে মানে ছেলচমেনজন দাদাই হৈছে আৰু আপোনালোককো মানে মাৰুতি যদি গাড়ী লাগে তেতিয়াহ'লে দাদাক কণ্টেক্ট কৰিব পাৰিব দাদাৰ কণ্টেক্ট নম্বৰটো স্ক্ৰীণত থাকিব ডেছক্ৰিপশ্যনতো দিয়া আছে যিসকলে ভাবে যে মাৰুতিৰ গাড়ী এখন ল'ম বুলি ভাবি আছে দাদাক কণ্টেক্ট কৰিব পাৰিব কণ্টেক্ট কৰি ল'ব দেই আৰু এইয়া চাওক আমাৰ মানে নতুন গাড়ীটোৰ আৰম্ভণি উপহাৰ হিচাপে কেক এটা দিছে দাদাই আৰু ভণ্টীয়ে বনাই দিছে ন মই অঁ আহক আকৌ দাদা আপোনালোকে অলপ এইফালে আহি দিয়ক এইফালে মায়ে কাটি আৰম্ভ কৰিব আৰু দেই মায়ে কাটক আৰু ডাঙৰ প্ৰথমবাৰ এতিয়া গাড়ীখন ডিলাৰৰ পৰা উলিয়াই লৈ আহিলো আৰু দাদাই চলাই আছে এইফালে আৰু মা আৰু

বেলেগে ফিল হৈছে ইমানকৈ চাপৰ গাড়ীত মানে বহি থকা অভ্যাস নাই আৰু এতিয়া মানে এই গাড়ীখনৰ আমি মেটটো লগাই লওঁ আৰু দিলে দিলে মেটটো লগাই লওঁ আৰু মেট আৰু কি লগাম দাদা মেটহে লগাম এতিয়া অঁ এতিয়া অকল মেটটোৱে লগাই ল'ম এক্সেচৰিজ বেলেগকৈ এনেকৈ একো লগোৱা নাই লাহে লাহে লগাই থাকিম আমাৰ দিনাক দখনাটোত কিমান ধুনীয়া লাগিছে ন চাওকচোন আবেলি হৈ গ'ল আৰু ছটা বাজিছে নেকি কেইটা বাজিলে চাওকচোন চাৰে পাঁচটা সন্ধিয়া চিকি মিকি বেলি নাই সেইটো কাৰণে আন্ধাৰ সান্ধাৰ লাগিছে আৰু ঘৰলৈ আহি পালোঁ আৰু আমাৰ বেটাকেইটা চবেই সকলোৱে উঠিম বুলি ক'লে গাড়ীটোত নতুন গাড়ী কান্দিছে একদম নতুন গাড়ী উঠিম বুলি এইফালে হাই কৰো দে চবেই হাই ৱা বাচ্ছা পাৰ্টি দে পাহিৰা ধৰি দে পাহিয়া ধৰি দে কেমেৰাটো ধৰি দে এইফালে মোক দেখাচোন অঁ আৰু গাড়ীখন প্ৰথমবাৰ আজি চলাই চা মানে চলাই চালোঁ মানে এল্ট' এবাৰ চলাইছিলোঁ আগতে আৰু এইটো দ্বিতীয়বাৰ চলাইছোঁ ভাল লাগিছে চলাই নতুন গাড়ী একদম আদি অঞ্চ স্কুল যাব কাৰণে বঢ়িয়া হৈ গ'ল ন এতিয়া সিহঁতে মানে অলপ বজাৰলৈ এপাক ঘূৰাই লৈ যাওঁগৈ আৰু ন চবে ছেটিছফাই নে ভাল লাগিছে উঠি চবে উঠিছে উঠি ভাল লাগিছেনে নাই ভাল লগা নাই লাগিছে তেতিয়াহ'লে কোৱা নাই যে তাতে আজিয়ে পূজা কৰি সদায় নকৰো নহয় কৰিয়ে থাকিব লাগিব আৰু হয় বিশ্বকৰ্মা বাবা কি জয় বিশ্বকৰ্মা বাবা কি জয় এইফালে বিয়াৰ পৰা ধৰি আজিয়ে আমাৰ হাতেৰে ভাত খাবলৈ পাইছে ন বৰ্ম

তাইক মানে সেইকাৰণে চফা কৰিব দিছোঁ তাই শিকিব আৰু এতিয়া দুখন দুখনকৈ গাড়ী হৈ যোৱাৰ কাৰণে মানে জেগা নাইকিয়া হৈ গৈছে চাওক এইফালে এখন বলেৰৰ গাড়ীটো মানে ৰাতি আহি সোমাই দিয়ে আৰু এইফালে এইখন আছে এই ঘৰটো মানে ছুটি হৈ গৈ থাকিলেগৈ মানে জেগাটো স্পেচটো নাই বলেৰটো ৰাখি দিলে এইখনক ৰাখিব নোৱাৰা হৈছে এতিয়া ঘৰত ইমান জেগাও নাই হ'লেও এইখিনিতে এইটো টিংটো আৰু অলপমান দীঘল কৰি দিব লাগিব আৰু আমাৰ গাড়ীখনৰ মানে অৰুণাচল ৰেজিষ্ট্ৰেশ্যন কৰি দিলোঁ পাছিকেট ৰেষ্ট্ৰেচন নম্বৰ প্লেট আহি পোৱা নাই এতিয়ালৈ